আছো আর আজি আছো রাতি আর আজি কেন পড়ে মনে সৃষ্টি হয়েছে আপনার উঠতে কই আছো स्वाहा ओम इंद्रादी दसदिक पाले स्वाहा
Angmat sadi da sabadari basara dibasa Angmati padadi sukla bukti dibasa Om namo sava isvaha Om purnima isvaha Om dusvaha माता के दर्शन हमारे लोगों को अच्छा लगा। हम हैदराबाद से आ रहे हैं।
दर्शन वाले माध्यम जरा डिफरेंट है उधर भी कल्चर ऐसी रहते इधर भी कल्चर ऐसी रहते डिफरेंट हो जा रहे थे जिन लोगों ने देखा नहीं है माता कामाख्या मंदिर क्या बोलना चाहते हैं? कामाख्या मंदिर बोले तो बहुत फेमस है वो शक्तिपीठम है वो माता का दुआ करना पड़ता वो माता का मंदिर पढ़ के चले गए तो वो हमारा लोग सब ठीक हो गए सच्ची तो इसलिए जैसा ला के हम मंदिर पढ़ते रहे बकरा कटाते माता बोल के ये साल हम बकरा कटाने वाला हूँ मैं माता अच्छा दिया माता का दुआ से हम लोग अच्छे हैं তো অকল আজি ৰাতি আহিছিলোঁ অম্বুবাচী মেলা চাবৰ কাৰণে আৰু ভিতৰৰ পৰিৱেশ আপোনালোকক দেখুৱালোঁ আৰু আপোনালোকে কেনেকুৱা পালে জনাব আৰু মই নিজেও দেখা নাছিলোঁ কেনেকুৱা ভিতৰত যে পৰিস্থিতি হৈ থাকে জীৱনত প্ৰথমবাৰ আজি দেখিলোঁ তো অন্যসকল আহি আহি অকণমান ইয়াত জিৰালোঁ আৰু ভৰি চৰত আমাৰ বিষ আছে ন পৰহিৰ বিষ মৰাই নাই অন্যসকল আৰু আজিও কিমান বিষ আছে ভৰি তথাপিও মাক দৰ্শন কৰি বহুত ভাল লাগে তোমাৰ মই আজি নতুন পাৰ্টনাৰ লগ পালোঁ মংগলদৈত আৰু ইয়াৰ লগ পাই বহুত ভাল লাগিল ইও তাৰমানে ক্ৰাফ্টৰ কাম চাম বহুত ভাল পায় ইও গ্ৰাফিক ডিজাইনাৰ এটা আৰু সেইকাৰণে ইও মোক ভাল পালে বহুত নমস্তি কি কোৱা মজা মজা আৰু ধুনীয়া ক্ৰাফ্টৰ কাম কৰে আৰু আপোনালোকে যদি এওঁৰ চেনেলটো চাই তেতিয়াহ'লে দেখিব তাত ধুনীয়া ধুনীয়া ক্ৰাফ্টৰ ডিজাইনবিলাক আপলোড কৰা আছে আৰু বিশেষকৈ তেখেতৰ যিখিনি ক্ৰিয়েটিভ মাইণ্ড সেই ক্ৰিয়েটিভ মাইণ্ডটোক মই শ্ৰদ্ধা জনাইছোঁ মোৰ ফালৰ পৰা খুব ভাল লাগিছে আৰু এনেকৈ আগবাঢ়ি যাওক এনেকৈ কামসমূহ কৰি যাওক আশীৰ্বাদ কৰিছোঁ আৰু ভাল হওক আৰু অল দ্য বেষ্ট তুমি কামাখ্যা মন্দিৰৰ ওপৰত যজ্ঞ দেখা পাইছানে নাই আজি আজি নাই আজি যজ্ঞ চালোঁ জীৱনৰ প্ৰথম চালোঁ কামাখ্যা মন্দিৰত মই যোৱাবাৰ চাইছোঁ মোৰবিলাক যে বজাই থাকে যে সেইটো মই আজি প্ৰথম দেখা পালোঁ তো বন্ধুসকল আহি আহি পালোঁ তল আৰু এতিয়া বিদায় দিয়ক মা কামাখ্যাক আৰু আপোনালোকে ভিডিঅ' চাই কিনে কেনেকুৱা পালে জনাব আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে মোৰ ভিডিঅ' প্ৰথম কাৰণে চাই আছে তেতিয়াহ'লে এটা ছাবস্ক্ৰাইব নিশ্চয় কৰিব তেতিয়া বাই বাই।